तस्मै श्री गुरुवे नमः। কালকেতু আজি অতি আনন্দৰ দিন। হয় যুবরাজ, আজি অতি আনন্দৰ দিন। স্নেহৰ ভনী ৰয়কীৰ শুভ পৰিণয় সম্পন্ন হৈছে অতি মাংগলিকভাৱে। অতি সুখীময় বসুদেৱৰ হাতত ভনেতেক সমৰ্পণ কৰি আজি মই অতি সন্তোষিত। হয় যুবরাজ, দয়কীৰ বাবে বসুদেৱ উপযুক্ত বৰ, সেইবাবে আজি মই লভিছো আনন্দ। কিন্তু কালকেতু যুবরাজ, একেটি কথাই বাৰে বাৰে বিচলিত কৰিছে অন্তৰ। আজিহে বুজিছো কন্যাদান কিমান কঠিন। যুবরাজ, পিতৃ মাতৃয়ে বাৰু নিজ কন্যাকে অচিনাকি লোকৰ হাতত কোন হতে সমৰ্পণ কৰিব পাৰে কালকেতু? যুবরাজ, এই জগতৰ চিৰন্তন ৰীতি, পুত্ৰ হলে পৰ কন্যাই গৃহ শোভা কৰে আৰু কন্যা হলে গতি কৰে পৰৰ গৃহলৈ। কিন্তু কালকেতু যুবরাজ,
মনে মোর না মানে বুঝনি তৈও কি ভনিটি যে মোর অতি আদরর পথিয়াই তাই কি মই দূর দূর লই কি ধরে থাকি মই হইন্দ কারেঙত যুৱৰাজ গুণী জ্ঞানী বিবেকী আপুনি যদি হয় শুকাটোৰ দৈৱকীক বাৰু কোনে যাচিব সান্তনা সঁচা কালকেতো কিন্তু কিন্তু বুঝিও নবুঝে মোর অবুঝি পড়ানে তুইও কি প্রাণ যে মোর নয়নর মনি তুইও কি যে মোর অতুল সম্পত্তি এই তুইও কি বিদায় দি সুস্থ জ্ঞানে কি দৰে থাকিম মই ধৰাত জীয়াই যুৱৰাজ দুৰ্বল নহব আপুনি পাহৰি নাযাব সেই অতীতৰ কথা শুনা শুনা কালকেতু যুৱৰাজ শেষ হল দৈৱকীৰ বিবাহ কাৰ্য শুভক্ষণ চাপিছে ওচৰ যোৱা কালকেতু সজোৱা ৰথ মোৰ সিংহ দুৱাৰত নিজেই ধৰি মই ৰথৰ বাক জৰি লৈ যাম বৰ কন্যাক অতি আনন্দ মনেৰে ভাল যুৱৰাজ আপোনাৰ আদেশ মই আখৰে আখৰে কৰিম পালনে যোৱা কালকেতু রজাই কান্দে রানী কান্দে কান্দে নর নারী বিদায় পর দাদাই কান্দে উসুপি উসুপি বসুদেৱ হা বসুদেৱ যুৱৰাজ ও দাদা নগর ক্রন্দন ও ভাগিনীর সকল দুঃখ করিবা মার্জনা। তুইও কি তুইও কি তুইও কি না কান্দিবি নতুকিবি সকলো আই সকলো টুকি তই মোক নিদিবি বেজাৰ ক্ষমা করা ভগ্নিক তোমার অতি অভাগিনী মই নুবুজিলো ভাতৃ পূজার প্রকৃত স্বরূপ এই রইও কি
তই মোক অপৰাধী কৰিব খুজিছ হৈ হবৰে পৰা যি অকপত স্নেহ বান্ধোনেৰে বান্ধি ৰাখিছ অভগা দাদাৰক তোৰ মই কোনো কালেই পাহৰিব নোৱাৰো দৈৱকী কৰ্তব্যৰ তাৰণাত যদি কেতিয়াবা কৰিছিলো মই তোকে ৰোহ ব্যৱহাৰ এই বিদায় ক্ষণত মোৰ মুখলৈ চাই সকলো পাহৰি যাবি আই সকলো পাহৰি যাবি ময়ো দাদা চিৰদিন তোমাৰ কাষত নাপাহৰো কেতিয়াও তোমাৰ এই অকৃত্ৰিম স্নেহ দাদা নাকান্দিবি দৈৱকী শুভক্ষণ তোৰ যাই পাৰ হৈ আহ দৈৱকী বসুদেৱ আজি এই শুভক্ষণত মোৰ এই আজলি ভনীতিক তোমাৰ হাতত মই কৰিলো অৰ্পণ সৰলা অজলা তাই অবোধ বালিকা পদে পদে হব পাৰে তাই হত দুখ হত অপৰাধ ক্ষমাই ভূষণ জানি অৰ্ধাঙ্গিনী ভাবি ক্ষমা কৰি দিবা তাই হত দুখ হত অপৰাধ কিন্তু মনত ৰাখিবা বসুদেৱ তোমাৰ অপত্য স্নেহ বান্ধোনৰ পৰা মোৰ এই আজলি ভনীতি কোনোদিন যাতে নহয় বঞ্চিত যুৱৰাজ তোমাৰ আদেশৰ কদাপিতো নহয় লংঘন আদেশ নহয় বসুদেৱ যুৱৰাজ এয়া মোৰ অনুৰোধ তোমাৰ আগত ভনীতি পতি ব্ৰহ্মা পতি বিষ্ণু পতি ত্ৰিনয়ন পতিয়েই তিৰোতাৰ জীৱনৰ ধন দেৱতাৰ দৰে জ্ঞান কৰিবি সদায় পালিবি আদেশ সদা শ্ৰদ্ধা ভক্তি সকলোকে জনাবি বিশেষ দাদা তোমাৰ আদেশ পানী সততে অতি সৌভাগ্যশালী মই তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ এই পৃথিৱীত পাল কেইজনে দিয়া দাদা দিয়া আশীৰ্বাদে বিদায় ভেলা পদে আৰু গত কৰি যেন আগবাঢ়ি যাব পাৰো জীৱন বাটত আর কি বাত কেনো দিমাই এই বিদায় ক্ষণত অন্তর মোর দহিছে সঘনে তথাপিতো হিয়া উজাৰি মই দিছো আর কি বাত তহতৰ যুগ্ম জীৱনত হৰ গৌৰী হৌক বসতি মঙ্গলম ভগবান বিষ্ণু মঙ্গলম গরুড়ধ্বজ মঙ্গলম কুন্দরীকাক্ষায় মঙ্গলায় তনুহরি ও চিতই হকি কান্দিবি তুই হকি না কান্দিবি
দয়কি দয়কি দেবী দয়কি দেবী নাকান দেবী দয়কি ভোলা বকুদেব নিজেই ধরিয়া দিমই রথর বাকি চৰি লৈ যাম তুদাম তোমালোকক যদুপুৰী লৈ পুৰণাৰীগণ মংগলে কুৰুলিধ্বনিয়ে বকুদেৱ দয়কীক জনোৱা বিদায় সম্ভাষণ দৈব কি যাবলৈ ওলালে দৈব কি বিদায় হে মাগিলে দৈব কি বসুদেৱৰ গৃহে কোন কোনে কৰে অত হাস্য অন্য গগনাত হন মূর্খ কংস ওকে ওকেই উঠাইছি অত হাস্য উঠলি উঠিছে অন্য গগনাতে কোন সাবধান সাবধান কংস যি তই পকীৰ বিয়া পাতি বহা সমাৰোহে আপোন পাহৰা আজি মূৰ্খ কংস তই স্নেহৰ ভগ্নী তোৰ সেই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অপৰিণাক্ৰমে বৰণৰ দিন তোৰ তুৰন্ত হুৰ চমু চাপি আহে দিনে দিনে তাৰেই আজি এয়া অপূৰ্ব সূচনা
অংহারিব কঙ্ককে দয়োগীর গর্ভজাতে অষ্টম পুত্রই মিশা মিশা দয়োগী মিশা মিছা মিছা নহে কংস মনত পৰে নেখে ধুজ্জুতিৰ বৰ মনত পৰে নেখে ধুজ্জুতিৰ বৰ মনত পৰে নেখে ধুজ্জুতিৰ বৰ হসা অতি হসা মনত পৰিছে মোৰ সেই ধৈৰ্যতিৰ বৰ আপোন পাহৰা হৈ আনন্দতে আজি পাহৰিছো আপোনাৰ অতি ভৱিষ্যতে সাৱধান কৰি দিছে আকাশীবাণীয়ে বৰাই দিছে মোৰ কৰ্তব্য নিজৰ কালকেতো কালকেতো পালিবার দেখি ঘৰুৱা ঘৰুৱা বিজুলী বেগে দেখি নতৰুৱাল আনন্দত উন্মত্ত প্ৰজা পলাওকে লৰি মৃত্যু মোৰ কোনো নাই শত্ৰু সকলোটি শত্ৰু বধ কৰা যাকে যতে পোৱা বলিয় দতাল হাতী তুৰন্তে অনাই মেলি দিয়া থাকে থাকে প্ৰজা সাগৰতে আনন্দৰ উৎসৱে হৌকেবে প্ৰলয় ধুমুহা শিবাইক্য যুবরাশি পলায়রে আসি কালকেতে মহাকাল কালকেতে আসি করিছে অঙ্গীকারী পলায়রে ঘন্টা বাজিব হিংহ নাদি করি ধুমুহা পথে অপাব মথুরা মৃত দেহর ভরতি তুল পারি হব স্বর্গ মধ্য পাতালে রক্ত প্লাবনে রক্ত প্লাবন হব পৃথিবীতে আনন্দ চালে শান্তিপূর্ণ মথুরাতে হব আজি অগ্নি বৃষ্টি হিলাপর খনে রক্ত প্লাবনে রক্ত প্লাবনে রক্ত প্লাবনে বসুদেৱ নতুন মিতিৰ মূল চেনেহৰ ভগিনী দয়কী ভৱিষ্যত ভাগ্যলিপি মোৰ কাণ পাতি শুনিলা নহয় দুয়োজনে যে মিলন বান্ধোনেৰে বান্ধি দিলো তোমা দুয়োটিকে সেই মিলনে আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ ইয়া ভৰজি আনন্দ কৰিলো প্ৰদান তাৰে আজি সুন্দৰ প্ৰতিদান অচিৰতে কংসৰ মৰণ কি কৰিবা অমৃতত কৰাল উঠিল বেশ
বেশ কথা হেয়ে হব নহব অন্যথা কিন্তু কংসৰ মৰণ জানো ইমান সহজ স্নেহ মমতা আছে যত মানে বিকট ছিল এই মুহূর্ততে সমন্ধরে নাগে পাখে দিল তলিয়াই স্বর্গ ঘাতে দৈবকে কি করি হিরসেতে মুক্ত হব খোঁজা মোর মৃত্যুর দ্বার ভ্রমে বিরুদ্ধ করি শিরদিনালাই এই পিকাসি শান্ত হোৱা যুৱৰাজ মানৱ দৈবাধীন দৈৱক দাম্ভিকতাৰে অতিক্ৰম কৰাটো বাতুলতাহে মাথো অন্য হাতে ভগ্নী হত্যা যে মহা পাপ তুমি মোক বাধা নিদিবা বসুদেৱ এতৰ হোৱা তুমি মোৰ সন্মুখৰ পৰা হয় যদি হওক আজি ভগিনী হত্যা মহাপাপ কোৱা দাদা কিবা হেতু মই ল'ব লাগে আজি অনৰ্থক মৃত্যুদণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে এই পিকাসি নাই তোর কোনো অপরাধী নুহে কোনো মথুরার প্রজা যত মানে অপরাধ সকলো এই কংসৰ কি কোৱা বসুদেৱ কোনে জানে কোনে কৰে কিবা অপৰাধ ক'বলৈ কিবা আছে মোৰ ক'লে জানো শুনিবা সঁচাই ৰজা তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা নিজ ইচ্ছামতে সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সবাৰে বিধান হয় আপুনি ইচ্ছাতে কিন্তু এই গৰ্বতেই গৰ্বিত তোমাৰ শিৰে সীমাদ্ৰী লংঘিছে বসুদেৱ হত্যা কৰি ভগিনীক নিজৰ মৰণকো ৰুধিব খুজিছা তুমি অৰিহাকে নালাগে কৰিব বসুদেৱ বিলম্বাই কথাই বিঘিনি তোমাৰ কথাই সঁচা ৰজা মই যেনে ইচ্ছা তেনে বিধান দৈৱকে কি কৰিম সংহাৰ তাৰ পাছত চাম ভালদৰে দৈৱকীৰ গৰ্ভজাত অষ্টম পুত্ৰই কিদৰে কৰিব পাৰে কংসক নিধন সাজু হ দৈৱকী তই মৃত্যুৰ কাৰণে সাজু আছো দাদা সাজু আছো মই প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা দুৰূপ জানিবা বীৰ তুমি মহাশক্তিমান কিন্তু তথাপিতো আজি দেখা পাই সন্মুখত আগন্তুক মৃত্যুৰ স্বপ্ন প্ৰহেলিকা জীৱাৰ দৰে কপিছা ভয়ত এই দৈৱকী মৃত্যুৰ ভয়ত বিচলিত নহয় তেনুৱা হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেৰ মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি হাঁহি মুখে মই কৰিম গ্ৰহণ হাঁহি মুখে মই কৰিম সঁচা কথা মহাৰাজ এনে কাৰ্য অতি অশুভ
নারী হত্যা ভগিনী হত্যাৰে কলংকৰ কালিমা হানি সেয়ত্য ৰখি তুমি বিনা প্ৰয়োজনে ৰঞ্জিত কৰিবা চি চি এনে কাৰ্য কৰা যদি ইচ্ছাটো যুগে যুগে জগতৰ বীৰৰ সমাজে শত মুখে তোমাক কৰিব গঞ্জনা নলব নলব তোমাৰ নাম লাজতে ঘৃণাতে আৰু তাৰেই ভয়ত সাপ পুহি গাখীৰ খুৱাই মূৰ্খ কংস মহাৰাজ বীৰ বুলি জগতত হব পৰিচিত বহিয়া বহিয়া যুক্তি তোমাৰ হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ আৰু আছে সহযোগ দৈৱকীও থাকিব জীয়াই আৰু ৰাজন তোমাৰো একো নহব অনিষ্ট কৰ জোৰে মই কৰিছো মিনতি দিয়া দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষাদান অসম্ভৱ দৈৱকীৰ প্ৰাণদান কদাপিও নহয় সম্ভৱ তাৰ পৰিৱৰ্তে যুৱৰাজ দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততে ভূমিষ্ঠ হব তাৰ পাছত একে একে কৰি আনি তুলি দিম তোমাৰ হাতত হত্যা কৰি সিহঁতক হবা তুমি নিষ্কণ্টক নিজ ইচ্ছামতে স্বামী নকৰিবা নকৰিবা এনেকুৱা প্ৰাৰ্থনা নজনাবা এনেকুৱা প্ৰাৰ্থনা পৃথিৱীৰ নতুন আলহী ঘৰে দেৱকীকো সৰল নিষ্পাপ সিহঁতৰ প্ৰাণ বিনিময়ে জীৱন ভিক্ষাৰ মোৰ নাই প্ৰয়োজন স্বামী নাই প্ৰয়োজন নাই কোনো এনে মাতৃ ধৰাৰ মুখত বিসৰ্জিব পাৰে নিজ গৰ্ভজাত সন্তানৰ অবিচোৱা বসুদেৱ পাৰিবানে প্ৰতিজ্ঞা পালিব পাৰিবানে বিসৰ্জিব তুমি সন্তানৰ স্নেহ যদি পাৰা নাই মোৰ কোনো আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো প্ৰাণ মুক্তিদান দৈৱকীক শক্তিধৰ নৰপতি তুমি ৰজা আমি আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে তুমি আপোন ইচ্ছাৰে কাঢ়ি নিব পাৰা যিবা থাকে সকলো আমাৰ তথাপিও কওঁ শুনা ৰাজা মিছা মই নকওঁ কদাপি সাক্ষী কৰি চন্দ্ৰ সূৰ্য দেৱ দেৱীগণ অৰ্ধাংগিনীক স্পৰ্শ কৰি দক্ষিণ হস্তেৰে কৰিছো ভীষণ প্ৰতিজ্ঞা এই লগনত যিবা কৈছো তজু সমীপত তাক মই অক্ষৰে অক্ষৰে কৰিম পালন তুমি কি কৰিলা স্বামী কিয় কৰিলা এনে ভীষণ প্ৰতি
প্ৰতিজ্ঞা কিয় কৰিলা এনে দ্বিগুণ প্ৰতিজ্ঞা শান্ত হোৱা দেৱী, শান্ত হোৱা। প্ৰতিশ্ৰুত আজি মই নিজ প্ৰতিজ্ঞাত। বেশ এতিয়াৰে পৰা দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে চিহ্নহীন এই যে সন্তানৰ পৰা গৈ প্ৰস্তুত নিজকে আয়া বলো ৰক্ষা কৰা বলো ধন্য ধন্য কালকেতু ধন্য দাদা বন্ধ কৰা ধ্বংসলীলা বন্ধ কৰা দাদা ধ্বংসলীলা বন্ধ কৰা বুজক সকলোৱে বুজক বুজক সকলোৱে কংসৰ বীৰত্ব কংসৰ ক্ষমতা কংসৰ শক্তি কিমান হাতের পিক পাপিয়খি হাত বিধির বিধান নহয় তুমি কোন ভগবান তুমি কোন কপাল ভগৱান নিচেই ওচৰত দয়হীন